সকলো দুখুৰ দিব এনেকুৱা জ্ঞানী হব পৃথিৱীত কেতিয়াও আপুনি জ্ঞানী হৈ পোৱাই নাই স্বৰ্গ ৰাজ্য যদি নাই যদি জেগা গৈয়াম আন নচৰ কথা হেঙা এই ঈশ্বৰ হলিও দুষ্ট হলিও বদমাছ হলিও সি যিচুক একচুৱেলি বিশ্বাস কৰিছিলে কেমেনে স্বৰ্গত যাব আমি যিমান ঈশ্বৰৰ বিশ্বাসী বিলাক আছে সকলো পৰিয়ালে পৃষ্ঠৰ লগত যদি আছে প্ৰাৰ্থনাত এলাহ নকৰিবা গীৰ্জা আহাত এলাহ নকৰিবা নহলে আপুনি যেতিয়া ঘটনা হব আপোনাক কোনেও বচাবলৈ নোৱাৰিব কাৰো প্ৰাৰ্থনাটো নাখাটিব সেইটোৰ কাৰণে বেয়া সময় নাহা আগতে এতিয়াৰ পৰা যুগুত হবলৈ লাগে ভাল লৈ ইয়াৰ আজি আপুনি বেমাৰত নপৰা আগতে গীৰ্জাত আহিবলৈ লাগে বেমাৰ হোৱাৰ কাৰণে গীৰ্জাত আহিলে আপোনাক আৰু কিজানি যিচুক বচাব নোৱাৰিব পাৰে যিচুক নজনাৰ কথাটো বেলেগ কথা হয় যিচুক জনা পাছত ইম্পৰ্টেণ্ট নিদিয়ে যিদিনাখন আপোনাৰ জীৱনত ডাঙৰ বিপদ আহিব কাৰো প্ৰাৰ্থনাটো নাকাটিব ঈশ্বৰে কব ইয়াক মই ইমান সময় দিছিলে কিন্তু সেই সময়বিলাকক সি গুৰুত্ব দিয়া নাই ইয়াৰ প্ৰাৰ্থনাটো মই নুশুনো কৈ পেলাই ক'ত বা চাইডত থাকিব যিমান ফাষ্টিং প্ৰেয়াৰ থাকিলেও নুশুনিব যিমান প্ৰেয়াৰ চেণ্টাৰ লৈ ঘূৰিলেও নুশুনিব হালে লৈ ইয়া যিমান ট্ৰিটমেণ্ট কৰিলেও নুশুনিব আৰু সেই দিনবোৰ নাহাৰ আগতে আমি সকলো পৰিয়াল সকলো বিশ্বাসীবিলাক আমি নিজকে যুগুত কৰিবলৈ লাগে হালে লৈ আহি কেতিয়াও ভাল নাহিব ৰিচেণ্টলি মই এটা নিউজ চাইছিলে ডিঙি কাটিছে এজন ছোৱালীক আৰু হাতত লৈ পেলাই ডাইৰেক্ট খানাত গৈছে এই দুই তিনিদিনৰ ঘটনা বেয়া দিন কেতিয়াও ভাল দিন নাই আচাম কেবিনেট হিলিং বেন প্ৰাৰ্থনা কৰি হিলিং কৰিব নোৱাৰিব আপুনি জেলত যাবলৈ লাগিব বহুত ডেঞ্জাৰ দিনবিলাক আহি আছে এনেকুৱা দিন বিলাকত আপুনি কেনেকুৱা জীৱন জীয়াই থাকিব আৰু আপুনি প্ৰভুক জানা পাছতো গুৰুত্ব দিয়া নাই যিদিনাখন আপোনাৰ সমস্যা আহিব প্ৰব্লেমছ আহিব প্ৰভু আপোনাক চাদ নিদিব চাই থাক বুজি পাইছেনে পোৱা নাই সেইটোৰ কাৰণে যেতিয়া আপোনাক ঈশ্বৰৰ মৰম পাই আছে সেই মৰমৰ মল্য় ঈশ্বৰৰ প্ৰেমৰ মল্য়টো আজি আপুনি ধৰি ৰাখিবলৈ লাগে হালে লা ৰেষ্ট আজি যেনেকুৱাই যি হওক কিন্তু বেয়া দিনবিলাক আহি আছে আমি যুগুত হবলৈ লাগে ৰেডি হবলৈ লাগে সাজু হবলৈ লাগে হালে লৈয়া ৰেষ্টল বাইবুলৰ সময়ত জন দা বাপ্টিচৰ কাৰণে মণ্ডলী বিলাকে প্ৰাৰ্থনা কৰা নাই এইটোৰ কাৰণে ডিঙি খালাচ কোনোবা যদি প্ৰাৰ্থনা কৰা ব্যক্তি থাকিলে হয় এই জেলৰ পৰা সিঅ ওলালে হয় পলহতৰ কাৰণে পিতাৰহঁতৰ কাৰণে প্ৰাৰ্থনা কৰিছে জেলখানাৰ তলাটো খুলি গৈছে আৰু সিহঁতে মুকলি হৈছে আদালতে সিহঁতক ৰিলিজ কৰা নাই হলিও যিচুৱে ৰিলিজ কৰিছে হাল ৰেষ্ট সেইটোৰ কাৰণে আহক চবে ক প্ৰাৰ্থনাত লাগি থাকিব লাগে আমি আৰু বেয়া দিনবোৰ আহিলেও প্ৰভুৰ পৰা কেতিয়াও পিছত নাযায় বেক শ্লাইড হৈ নাথাকো আমি আগবাঢ়িয়ে যাই থাকিম হব নে নহয় হব হাল ৰেষ্ট এতিয়া আমি বেলেগ জাগাতে শুনি আছিলো আমাৰ অসমতে খাটৰ নাশ ৰেষ্ট সেইটোৰ কাৰণে আহক ইজনে সিজনে প্ৰাৰ্থনাত সহায় কৰিবলৈ লাগে এজন বিশ্বাসীয়ে আন এজন বিশ্বাসীৰ কাৰণে সহায় কৰিবলৈ লাগে আমি আপোনাৰ কাৰণে প্ৰাৰ্থনা কৰিম আপুনি আমাৰ কাৰণে প্ৰাৰ্থনা কৰিবলৈ লাগে আৰু সেই ভালুকপুং এৰিয়া চৰকাৰে আমাক বেন নকৰিলিয় সেই ভালুকপুং এৰিয়াত এজন ভাল ধাৰ্মিক খ্ৰীষ্টিয়ান জীয়াই থাকিবৰ কাৰণে বহুত কঠিন হয় কিয়নো ইয়াত যিটো ছয়তানে কাম কৰি আছে সেই ছয়তানটো বেলেগ মামুলি ছয়তান নহয় ঈশ্বৰৰ কাম কৰা মানুহবিলাকক এটেক কৰা ছয়তান হয় সিটো এৰিয়াত আজি পাঁচ বছৰ আগতে কৈছিলো আৰু এতিয়াও কম আৰু অহা দিনতো কম কিয়নো মই জানো মোৰ আত্মাত মোৰ জীৱনত ঈশ্বৰে মোক দেখুৱাইছে মোক জ্ঞান দিছে এইটো কাৰণে মই এইটো বুকু মাৰি হলেও কৈ থাকিম মোক যিমানে যি কওক হাল এইটোৰ কাৰণে আহক আমি প্ৰাৰ্থনা কৰিবলৈ লাগে সিজনে সিজনে বহুত মানুহবিলাকে দুখ কষ্টত আছে কাৰোবাৰ ধাৰ আছে কাৰোবাৰ অলপ সমস্যা আছে কাৰোবাৰ পৰিয়ালত খান্দানত মিল মিলাপ নাই পৃথিৱীত কেতিয়াও সমস্যাৰে শেষ নহয় পৃথিৱীত কেতিয়াও শান্তিৰে পৰিপূৰ্ণ নহব কিন্তু আমি আজি খ্ৰীষ্টিয়ান হোৱাৰ এটা কাৰণ আছে কাৰণটো হল যিচুৱে আমাক প্ৰতিজ্ঞা কৰিছে ঈশ্বৰে আমাক কৈছে আপোনাৰ সকলোবোৰ চকুৰ পানী মুচি দিব বোলে আপোনাৰ সকলোবোৰ ভোক পিয়াহ সকলো মিঠাই দিয়া হব আৰু আপোনাৰ সকলোবোৰ সমস্যাবিলাক এদিন গুচাই দিব কৈছে পৰিবাসিক বাক্য কৈছে আজি আৰু মই প্ৰভুৰ পাছত যে চলি আছে এদিন আপোনাৰ সকলো চকু পানী ঈশ্বৰে মুচি দিব এদিন আপোনাৰ সকলো দুখ সুখ ঈশ্বৰে দূৰ কৰি দিব আপুনি আজি যেনেকুৱা কষ্টত আছে যেনেকুৱা অশান্তিত আছে সেই দিনবিলাক নাথাকিব কৈছে এদিন আমি চিৰকালৰ কাৰণে স্বৰ্গ ৰাজ্যত আনন্দৰে পৰিপূৰ্ণ হোৱা জাগা থাকিব স্বৰ্গ ৰাজ্য এনেকুৱা ঠাই হয় পবিত্ৰৰে পৰিপূৰ্ণ হোৱা ঠাই হয় স্বৰ্গ ৰাজ্য এনেকুৱা ঠাই হয় মহিমাৰে পৰিপূৰ্ণ হোৱা ঠাই হয় স্বৰ্গ ৰাজ্য এনেকুৱা ঠাই হয় যত নেকি চানৰ ৰশ নি নালাগে যত নেকি আন্ধেৰা নহয় যত নেকি বৰষুণ নাই যত নেকি ঠাণ্ডাও নাই গৰমো নাই এনেকুৱা ঠাই হয় স্বৰ্গ ৰাজ্য আৰু সেই স্বৰ্গ ৰাজ্যত আজি আপুনি আৰু মই যাব কাৰণে এতিয়া আত্মিক জীৱন যাত্ৰাত খোজকাঢ়ি আছে কিছুমানে সেই স্বৰ্গ ৰাজ্যত যিটো ৰাস্তাত খোজ কাঢ়ি থকাৰ পৰা কিছুমানে উজুতি খাই বাগৰি পৰি যায় আৰু এবাৰ যদি মানুহটো পৰি যায় আৰু সি কেতিয়াও উঠিবলৈ নোৱাৰে কিছুমানে পৰি যায় সেই গৈ থকা সময়ত আৰু কিছুমানে খোজ কাঢ়ে আপুনি একো কাৰণৰ কাৰণে যিচু গ্ৰহণ কৰা নাই এটা মেইন উদ্দেশ্য আছে সেইটো হল আজি আপুনি আৰু মই যাতে সেই স্বৰ্গ ৰাজ্য যত নেকি পবিত্ৰতাৰে পৰিপূৰ্ণ হোৱা ঠাই হয় যত নেকি মহিমাৰে পৰিপূৰ্ণ হোৱা ঠাই হয় যত নেকি শান্তিৰে পৰিপূৰ্ণ হোৱা ঠাই হয় যত নেকি ভোগ নাই পিয়া নাই হাই কাজিয়া নাই হালে লৈ আহ ওচৰত হেই আঙুলি দেখাই পেলাই কোৱা হেই স্বৰ্গ ৰাইজত আমি দুইজন কাজিয়া কৰিব নোৱাৰিব কিয়নো কাজিয়া কৰা এটাও বিষয় নাথাকিব হালে লৈ আহ যিদিনাখন আপুনি আৰু মই স্বৰ্গ ৰাজ্যত সোমাব সেইদিনাখন বোলে আপোনাৰ তাতে খং কোৱা বস্তুটো বিচাৰিয়ে নাপাব হালে যিদিনাখন আপুনি সোমাব সেইদিনাখন বোলে আপোনাৰ তাত ভোক পিয়া লোভ লালচ আপোনাৰ জীৱনত বিচাৰিয়ে নাপাব কৈছে হালে লৈয়া যিদিনাখন আপুনি স্বৰ্গ ৰাজ্যত সোমাব আপোনাক নুবুজা কটাই নাই কৈছে আপুনি সকলোবোৰ বুজি যাব কৈছে এনেকুৱা জ্ঞানী হব পৃথিৱীত কেতিয়াও আপুনি জ্ঞানী হৈ পোৱাই নাই এনেকুৱা টাইপৰ হব হালে আৰু সেই ঠাইত কাজিয়া নাই হালে কেতিয়াবা আমি কি হৈছে জানে সপ্তাহত যদি খৰচটো অলপ বেছি হয় অলপ কাজিয়া হয় সেইবোৰ নাথাকিব স্বৰ্গত হালে লৈ আহলত স্বৰ্গত যাবলৈ কাৰণে খ্ৰীষ্টিয়ান হৈছে না খ্ৰীষ্টমাছ খাব কাৰণে খ্ৰীষ্টিয়ান হৈছে আপোনালোকে কত হালেলা গীৰ্জাত আহিবৰ কাৰণে খ্ৰীষ্টিয়ান হৈছে না স্বৰ্গত যাব কাৰণে খ্ৰীষ্টিয়ান হৈছে হালেল আমাৰ লক্ষ্যটো হল স্বৰ্গ ৰাজ্য আৰু সেই স্বৰ্গ ৰাজ্যত এনেকুৱাই নাথাকিব যেনেকুৱা আজি আমি ইয়াত আছে হালেলুয়া যেনেকুৱা আজি আমি খ্ৰীষ্টিয়ান হৈ মণ্ডলীত আছে এনেকুৱা নহব স্বৰ্গ ৰাজ্য তাতকৈ বহুত বেলেগ হয় কি কৈছে এইটো কাৰণে যখনে লিখা চুদ্ধাই ওৱান আৰু টু ইয়াত যীশে কৈছে তোমালোকৰ মন বোলে ব্যাকুল নহবা নছা বাদ দাজা উৰং ভাৰাং দাজা নাই আৰু আংক ধন আশা পায় আনি স্বগ ৰাইজ জেগা বনাই থাচিনে দ্বগ ৰাজ্য যদি নাই যদি জেগা গৈয়ে আছৰ খাতি নাই যীচুৰা আলে লুই যিশুৱে কৈছে তোমালোকৰ মন ব্যাকুল নহ'বা উদাস নহ'বা মোক বিশ্বাস কৰা আৰু মোক কটাই দিয়া দেউতাকো বিশ্বাস কৰা যদি স্বৰ্গ ৰাজ্যত যদি ঠাই নাথাকিলেহেঁতেন মই আপোনালোকক নক'লে হয় কোনো স্বৰ্গ ৰাজ্যত অনেক থকা ঠাই আছে আপোনাৰ কাৰণে মোৰ কাৰণে হালেলা ওচৰত থকাটো কোৱা হেই আপোনাৰ কাৰণেও স্বৰ্গৰাই জগা বনাইছে আৰু মোৰ কাৰণেও ঈশ্বৰে জাগাখন বনাই আছে হালে লৈ আহ ইয়াত এনেকুৱা কৈছে মোক বিশ্বাস কৰা আৰু মোক যিজনা পঠাইছে ইহকো বিশ্বাস কৰা যিচুৱে কৈছে মোক বিশ্বাস কৰা যি ব্যক্তিবিলাকে যিচুক হৃদয়ৰে বিশ্বাস কৰি যিচুৰ আজি অনুসৰি চলিব সেই ব্যক্তিবিলাকে স্বৰ্গ ৰাজ্যত যাব আৰু যি জনাই যিচুক পঠাইছে ইহকো বিশ্বাস কৰিবলৈ লাগে পিতৃ ঈশ্বৰকো আপুনি বিশ্বাস কৰিবলৈ লাগে অনেক থকা ঠাই আছে আপোনাৰ পৰিয়ালৰ কাৰণে থকা ঠাই আছে মোৰ পৰিয়ালৰ কাৰণে থকা ঠাই আছে আলে কেতিয়াও কম নহয় সিটোৰ কাৰণে চেল্ফি চাবলৈ নালাগে আপুনি মাত্ৰ অকলে স্বৰ্গত যাব আৰু আন আনক আপুনি লৈ নাযাব আপুনি মাত্ৰ স্বৰ্গত যাব আৰু আপোনাৰ হাজবেণ্ড বা ৱাইফ যাবলৈ নালাগে কিয়নো সকলো ৰাইজৰ ঠাই বনাই আছে যি জনাই বিশ্বাস কৰে যি লৈ ইয়াৰ ৰেষ্টেল আজি কেনেকুৱা ব্যক্তিবিলাক স্বৰ্গত যাব প্ৰশ্নটো ইয়াত আহিছে বিশ্বাস মাত্ৰ কলেতো পাথৰকো বিশ্বাস কৰে জগতৰ মানুহ পাথৰক বিশ্বাস কৰে নে নকৰে ডাঙৰ ফিটি সাপ দেখিলে বিশ্বাস কৰে না কৰে এইফালে নাক দীঘল দেখিলে বিশ্বাস কৰে না নকৰে বাবা কওক এই পেলাই এইফালে আৰু কিবা এটা যদি ডাঙৰ এটা যদি আহ গছ দেখিছে তেনেহলে তাকো লাল কিবা কাপোৰ বান্ধিব আৰু ইয়াকো বিশ্বাস কৰে নে নকৰে আজি বিশ্বাসটোতো সকলো মানৱ জাতিয়ে বিশ্বাস কৰে আৰু কিছুমান ব্যক্তিবিলাকে আছে এথিচ কয় যোনে মানে বিশ্বাসে নকৰে হেঁতেন ময়ে ঈশ্বৰ ময়ে চব কোচ আৰু কোনেও নাই এনেকুৱা টাইপৰ ব্যক্তিবিলাকো আছে কিন্তু না কম চে কম নাইণ্টি পাৰ্চেণ্ট ব্যক্তিটোতো বিশ্বাস কৰে না কাৰোবা নহয় কাৰোবাক আজি যেনেকুৱাই আপুনি বিশ্বাস কৰক কিন্তু এটা ধৰণৰ যদি বিশ্বাস নকৰে তেনেহ'লে আপুনি কেতিয়াও চৰ্গত নাচায় হাল বিশ্বাস কৰাৰ এটাহে ৰাস্তা আছে আমি পঢ়িম লোকে লিখা টুৱেণ্টি থ্ৰী থাৰ্টি নাইন টু ফৰ্টি থ্ৰী ইয়াত এনেকুৱা ঘটনা হল যিদিনাখন যিচু খ্ৰীষ্ট জগতৰ মানুহবিলাকৰ পাবৰ কাৰণে কালবাৰী খ্ৰীষ্টত নিজৰ জীৱন বলি দিব সেইদিনাখন লেফ আৰু ৰাইট দুজন দুষ্ট কৰ্ম কৰা বেয়া কাম কৰা চুৰ কৰা চোৰকো বোলে ক্ৰিমিনেল বোলে মাৰ্ডাৰ কৰা চুৰ কৰা মাৰপিট কৰা এনেকুৱা দুজন ব্যক্তিক কি কৰিছে কৈছে ক্ৰুচত ওলোমাই দিছে আৰু যেতিয়া এজন চোৰে কৈছে যীচু তই নিজকে কয় প্ৰভু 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 ইমান যদি দম আছে নিজৰ জীৱনক বচোৱা আৰু আমাকো ক্ৰোচৰ পৰা বচোৱা এনেকুৱা ধমকি দি পেলাই যীচুক কলে আৰু এজন দুষ্ট ব্যক্তিয়ে চোৰে ডাকুৱে কৈছে এই তই উমুক উমুক কৰিছে মাৰ্ডাৰ কৰিছে চোৰ কৰিছে এইটোৰ কাৰণে আজি ক্ৰোচত ওলোমি আছে সেই যি মই এটাও ভুল দেখাই নাই এটাও প্ৰমাণ নাই যে সি কিবা এটা দুষ্ট কাম কৰিছে আমিতো আমাৰ যিটো কৰ্মৰ কাৰণে পাবলগীয়া চাজাটোতো সেই পাইছে ইয়াতো একো চাজা নাই তেতিয়া কৈছে হেই যিচু হেই প্ৰভু যেতিয়া তোমাৰ ৰাজ্যত তুমি যাব তেতিয়া মোকো হুৰণ কৰা মোকো পাহৰিবলৈ নালাগে দেই মানে সেই চুৰ হলিও দুষ্ট হলিও বদমা চলিও সি যিচুক একচুৱেলি বিশ্বাস কৰিছিলে যীচুৱে যে প্ৰভু হয় যিচুৰ পিচিংবিলাক টিচিংবিলাক সি শুনিছিলে সি যে ভাল কাম কৰিছে সিটোৰ কাৰণে যেতিয়া মুহূৰ্ত সময় মৰিবাৰ আগত সি যিশুক অনুৰোধ কৰিছে যেতিয়া তোমাৰ ৰাজ্যত তুমি যাব স্বৰ্গ ৰাজ্যত যাব পাৰাডাইচত যাব তেতিয়া মোকো মনত পঢ়িবা মইতো পাবি হয় মোৰ পাবৰ কাৰণে আজি ক্ৰুচত মই মৰিবলগীয়া হয় আপুনিতো একো গল্টি কৰা নাই হলিঅ সকলো পাবৰ কাৰণে নিজৰ জীৱন বলি দিছে মোকো মনত পৰিবা চাহ মই এটা কথাটো কব বিচাৰিছো আৰু আজি আমি ভাবো সেই মানুহটো গীৰ্জাতে নাহে ইমান বদমাৰ ৰাস্তাত গৈ থাকে যেতিয়া পৰিস্থিতি আহি যায় সেই চোৰৰ নিচিনা হৈ যায় প্ৰভু মোকো মনত পৰিবা হালে লৈ আহ আমি ভাবো সদায় গীৰ্জাত আহি থকা মানুহটোৱে স্বৰ্গত যাব নেকি আমি ভাবো সদায় প্ৰাৰ্থনা কৰা বাইবেল কৰা মাত্ৰ এনে স্বৰ্গত যাব নেকি নহয় যিবিলাকে আজি আমাৰ গীৰ্জাত মেম্বাৰ হয় হলেও গীৰ্জাৰ লগত গুৰুত্ব নাই হেতেও জানে যিচু কোন হয় আৰু সিহঁতৰ যিদিনাখন সিহঁতে নিজক নম্ৰ কৰি পেলাই প্ৰভুৰ আগত নিবেদন কৰিব প্ৰভু সিহঁতে স্বৰ্গত লৈ চাব হাল বুজি পাইছে নে পোৱা নাই কেতিয়াবা আমি মানুহ হিচাপত আমি বিচাৰ কৰো হয় নে নহয় ই গীৰ্জাত কণ্টিনিউ নাহে সি এনেকুৱা চলে তেনেকুৱা চলে উমুক চলে উমুক কৰে তুমুক কৰে কিন্তু যেতিয়া এই ব্যক্তিৰৰ টাইম আহিব আৰু নিজকে নম্ৰ কৰি পেলাই প্ৰভুৰ আগত প্ৰভু মইতো পাপী হয় মে তো গুণাগাৰ মইতো মাৰ্গাৰ মইতো বিবেচাৰ কৰা ব্যক্তি হয় মইতো চুৰ কৰা ব্যক্তি হয় হলিঅ মোক ক্ষমা কৰক হলিঅ মই আজি তোমাৰ আগত স্বীকাৰ কৰিছো মোৰ সকলো গল্টীবিলাকক সেই ব্যক্তিয়ক স্বৰ্গত যাব হাল মৰাৰ আগত সেই দুষ্ট সেই চোৰ মাৰ্ডাৰ কৰা ব্যক্তিয়ে যিচুৰ আগত স্বীকাৰ কৰিলে যিচু গ্ৰহণ কৰিলে আৰু বাপ্তিম চাপ আজি খ্ৰীষ্টান মানুহবিলাক মাহটো চৈধ্য বছৰ হব লাগে বাপটিষ্ট মাহটো পোন্ধৰ বছৰ হব লাগে কিছুমানটো কয় বাপ্তিষ্ট মাহটো কেঁচুৱাত দিব লাগে উল্টা ফুলটা কাজিয়া চোৰ বাপ্তিচ মাহে পোৱা নাই লা বুজি পাইছো না পোৱা নাই কেনেকুৱা ব্যক্তি স্বৰ্গত যাব এতিয়া আকৌ আপোনালোকে হা লে লৈ কেনেকুৱা ব্যক্তি স্বৰ্গত যাব বিশ্বাস কৰি অ সেই চোৰৰ নিচিনা যদি নিজৰ গলটিক দেখি পেলাই যদি ঈশ্বৰৰ আগত যদি নিজকে যদি সৰু যদি নবনায় তেনেহ'লে সেই ব্যক্তি বিশ্বাস কৰিলে স্বৰ্গত নাযায় হা লে লৈয়া ৰেষ্ট বুজি পাইছে না পোৱা নাই সেই চোৰৰ নিচিনা যেতিয়া নম্ৰ কৰিব নিৰপায় সময়ত যেতিয়া প্ৰভুক বিশ্বাস কৰিব আৰু নিজৰ সকলো গল্টিবিলাকক স্বীকাৰ কৰিব সেই ব্যক্তিয়ে স্বৰ্গত যাব একচুৱেলি চোৰ ইয়াত উল্লেখ নাই হলিও সেই চোৰ একচুৱেলি নিজৰ গল্টিবিলাকক স্বীকাৰ কৰিছে যিচুৰ আগত হাল ৰেল ডাইৰেক্টলিটোৰ কাৰণে এজনক কৈছে যে আমি যিটো ভুল কৰিছে এইটোৰ কাৰণে আমি পাবলগীয়া চাজা হয় কিন্তু যিচুৰ একো গল্টি নাই মানে সি ডাইৰেক্টলি সকলো পাব সি স্বীকাৰ কৰিছে হালে লা স্বীকাৰ কৰাৰ কাৰণটো হল যে সি আগে পিছে সি বহুত যিচুৰ কথা জানে যিচু কোন হয় সি চিনি পায় হালে লা আজিও আমাৰ মাজত এনেকুৱা ব্যক্তি থাকিব পাৰে আগে পিছে বহুত যিচুৰ কথাটো জানে হলেও নিজৰ চৰিত্ৰৰ কাৰণে হলেও মানুহৰ নজৰত এটা এটা নাম অহাৰ কাৰণে সি একচুৱেলি সেই কামটো সেই চৰিত্ৰটো এৰিবলৈ নোৱাৰা হৈ যায় কি হৈ যায় জানে এজন মদ খোৱা মানুহক যদি সকলোৱে যদি মদ পাগলা মদ পাগলা কয় থাকে ইয়াৰো এটা দিমাগত সোমাইছে মই মদ পাগলাই হৈ থাকিম আৰু চোৰক যদি কয় সি চুৰ নজৰত থাকে আৰু এইটোৰ কাৰণে সেইটো দিনতো সেই বেয়া মানুহ সদায় বেয়া নজৰতে চাই থাকে বেয়া নজৰলৈ আমি গন্তি কৰি থাকে গ্ৰহণ কৰি থাকে এইটোৰ কাৰণে তেন্তে কেতিয়াও অপেনলি আহি পেলাই যিচু গ্ৰহণ কৰিব পৰা নাছিল কিন্তু এটা সময় আহিছে যিদিনাখন যিচু লগত কালবাৰী ক্লুজ দিছে সেই সময়ত যি গ্ৰহণ কৰিব কাৰণে যিশুৰ আগত নিজৰ ভুল বিলাক স্বীকাৰ কৰিব কাৰণে তিৰোতা আপোনালোকে জানেনা যিজনক একদম বিবেচনা কৰি তাকে ধৰিছে আৰু মজেজৰ আইনৰ হিচাপত তাক ভাতৰ লগত দুই লাই ফাই কৰিবলৈ লাগে হালেলৈয় এতিয়া যিচুৰ আগত আনিলে যীশুৱে ইয়ক একো দণ্ড দিয়া নাই কিন্তু যেতিয়া যীচুক প্ৰভু বুলি সেই বিবেচাৰত যোৱা তিৰোতাও জানে যীশুৰ কথাটো শুনাৰ লগে লগে সেই যিচুক বিশ্বাস কৰিলে আৰু যিচুৱেকে লৈ যে কেতিয়াও পাপ নকৰিবা হালেলুয়া সেইটোৰ কাৰণে আহক আপোনাক যদি সমাজৰ নজৰত যদি এটা যদি নাম উঠি গল যে ই উমুক হয় হালেলা আৰু সেই সকলোবোৰ নামৰ কাৰণে সেই সকলোবোৰ এটা ষ্টেটাছ বনি যায় মানুহৰ জীৱনত সেই সি এনেকুৱাই থাকে এটা ষ্টেটাচ হৈ যায় আপুনি সেই চৰিত্ৰটো এৰিবলৈ নোৱাৰে এইটো এটা বন্ধন নিচিনা হয় যিচুৰ ওচৰত সকলোবোৰ উদ্ধাৰ আছে হাল যিচুৰ সকলো ওচৰত সকলোবোৰ ক্ষমা আছে যিচুৰ ওচৰত সকলোবোৰ স্বৰ্গ ৰাজ্যত যোৱাৰ এটা ৰাস্তা আছে সুযোগ আছে আজি আহক আমি যেতিয়া যিচুৰ আগত সকলোবোৰ আমাৰ গল্টিবিলাকক স্বীকাৰ কৰিব তেতিয়া আমি চিধা স্বৰ্গত যাব আৰু স্বৰ্গহে এটা ঠাই হয় য'ত নেকি শান্তিৰে আনন্দৰে প্ৰেমেৰে চিৰকালৰ কাৰণে থাকিব যিমান খ্ৰীষ্টিয়ান গাঁও হ'লেও শান্তি নাহিব যেতিয়ালৈকে আমি স্বৰ্গত গৈ নাপাব কিবা এটাটো টো মেমি হৈয়ে থাকিব সেইটোৰ কাৰণে আহক আমাৰ উদ্দেশ্যটো স্বৰ্গ ৰাইজৰ